হ্যালো এভরিওয়ান, আপনালোক সকলকে মোৰ অন্য এটা মিনি ব্লগলৈ স্বাগতম জনাইছোঁ। এইফালে এজনী প্ৰাঞ্জিতা, এয়া দীপশিখা, দুইজনী মোৰ বেষ্ট ফ্ৰেণ্ড হয়। বহুত দিনৰ মূৰত আমি আচলতে তিনিজনী এনেকৈ ওলাই আহিছোঁ টাইম স্পেণ্ড কৰিবলৈ বুলি। বহুত দিন এনেকৈ আমি লগেই পোৱা নাছিলোঁ। খুব বেছি ভাল লাগিলে দিনটো আজি। পুৰা হাঁহিলোঁ, মন খুলি কথা পাতিব পাৰিলোঁ, তাৰপিছত ফটো উঠিলোঁ। ফটোটো লাগিবই ন। তাৰপিছত এয়া খানা আহি পালেহি, আমি খানা খালোঁ। সেই তাৰ মাজতে মই অলপ অলপ ভিডিঅ' ৰাখিলোঁ। আৰু আমাক আহি জইন কৰিলেহি আমাৰেই লগৰ অৰ্ণৱৰ মাক, মানে আণ্টি, তেওঁকো মই এইফালে দেখাই দিছোঁ। খাই থকাৰ সময়তে মই ভিডিঅ' কৰিছিলোঁ, তেতিয়া তেওঁকো এয়া ক্লিপ এটা ৰাখিলোঁ। তাৰপিছতে খাই বৈ কৰি ফটো চটো উঠি আমি গোটেইকেইজনী গ'লোঁ আমাৰ সেই কৈছোঁ যে আণ্টিৰ কথা, লগৰজনৰ মাক এয়া আণ্টি আৰু লগৰ অৰ্ণৱ। সি মৰাণতে, মৰাণ লাচিত নগৰত এখন গেম পাৰ্লাৰ খুলিছে। এইখন তাৰ গেম পাৰ্লাৰখন, এইখনৰ নাম হৈ গ'ল গ্ৰাউণ্ড জিৰ'। আপোনালোক যোনে গেমত ইণ্টাৰেষ্টেড হয় আপোনালোকে প্লিজ আহিব। এইখন আছে আপোনাৰ মৰাণ লাচিত নগৰ নামঘৰ পথৰ অকণমান আগতে পায় আৰু দা কিটচেনৰ অপজিটতে হয়। ইয়ালৈ আহিব আপোনালোকে, আৰু ইনষ্টাগ্ৰাম পেজো আছে ইয়াৰ। আপোনালোকে যদি কিবা জানিব বিচাৰে তেতিয়াহ'লে চাব পাৰিব। এইটো হৈ গ'ল অৰ্ণৱ, এয়া